নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ওয়ার্ল্ড পলিটি ইউটিউব চেনেলটোলৈ আজিৰ ভিডিঅ'ত আলোচনা কৰিম হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ডৰ দ্য ক্ৰাউন ৰুল পিৰিয়ডৰ তৃতীয়খন এক দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892 আৰু দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909ৰ বিষয়ে ইতিমধ্যে দ্য ক্ৰাউন ৰুলৰ ফাৰ্ষ্ট দুখন এক গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 আৰু দ্য ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1861 খনৰ ওপৰত আলোচনা কৰা হৈছে যিসকলে ভিডিঅ' কেইটা এতিয়াও চোৱা নাই আই বাটনৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাৰ পৰা গৈ চাই ল'ব পাৰিব সো আজিৰ ডিসকাশনৰ ফাৰ্ষ্ট এক্টখন হ'ল ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892 Well, last act খনৰ বিষয় আলোচনা কৰোঁতে মই কৈছিলোঁ যে এক্ট অফ 1861ৰ দ্বাৰা ভাইসৰয়ৰ নেতৃত্বত যি দুখন কাউন্সিল আছিল এক্সিকিউটিভ কাউন্সিল আৰু লেজিসলেটিভ কাউন্সিল তাৰে লেজিসলেটিভ কাউন্সিলখনত নন অফিচিয়েল মেম্বাৰ ইনক্লুড কৰাৰ পৰামৰ্শ দিয়া হৈছিল যে এতিয়াৰ পৰা এই লেজিসলেটিভ কাউন্সিলত নন অফিচিয়েল মেম্বাৰ্ছ এড কৰা হ'ব আৰু এই নন অফিচিয়েল মেম্বাৰ হিচাপে ইয়াৰ লোকেল অৰ্থাৎ ভাৰতীয় মানুহকহে এপইণ্ট কৰা যাব অফিচিয়েল মেম্বাৰ হিচাপে কিন্তু ব্ৰিটিছ সকলহে থাকিব যিসকল ব্ৰিটেইনৰ পৰা নিযুক্তি লৈ আহিব কথাখিনি মনত ৰাখিব চেষ্টা কৰিব এতিয়া এই ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1892 দ্বাৰা এই নন অফিচিয়েল মেম্বাৰৰ সংখ্যা আৰু বঢ়াই দিয়াৰ ওপৰত নিৰ্দেশনা প্ৰদান কৰা হ'ল যে আগতে যিমান আছিল এতিয়া তাতকৈও সংখ্যা বঢ়াব লাগিব অৰ্থাৎ লেজিসলেটিভ কাউন্সিলত ভাৰতীয় মানুহৰ প্ৰতিনিধিত্ব আৰু বঢ়াব লাগিব মন কৰিব এক্সিকিউটিভ কাউন্সিল নহয় কিন্তু যেহেতু ভাইসৰ নেতৃত্বত দুখন কাউন্সিল আছে গতিকে লেজিসলেটিভ কাউন্সিলৰ কথাহে কোৱা গৈছে এক্সিকিউটিভ কাউন্সিলৰ কথা কোৱা হোৱা নাই গতিকে সদ্যহতে লেজিসলেটিভ কাউন্সিলতে সদস্য বঢ়োৱাৰ কথা কোৱা গৈছে গতিকে একৰ্ডিং টু দিস এক্ট 1892 দেশত যি চেন্ট্ৰেল লেজিসলেটিভ কাউন্সিল আছিল আৰু প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল আছিল সকলোতে নন অফিচিয়েল মেম্বাৰ হিচাপে ভাৰতীয় মানুহ অন্তৰ্ভুক্তিৰ যুঁজা চলোৱা হ'ল গতিকে এইটো আছিল এই এক্টৰ প্ৰথমটো চেঞ্জ দ্বিতীয়তে একৰ্ডিং টু এক্ট অফ 1892 যেতিয়া সংখ্যা বঢ়োৱা হ'ল তাৰ লগে লগে ফাংচন অৰ্থাৎ কাৰ্যকৰী ক্ষমতাও বঢ়োৱাৰ ওপৰত গুৰুত্ব দিয়া হ'ল বিশেষকৈ বাজেটৰ ওপৰত এতিয়াৰ পৰা এই নন অফিচিয়েল মেম্বাৰ্ছ সকলে বিভিন্ন ডিসকাশন তথা প্ৰশ্ন আদি কৰিব পাৰিব অৰ্থাৎ ভাৰতীয় মানুহে এতিয়াৰ পৰা বাজেটৰ ক্ষেত্ৰত ডিসকাশন তথা প্ৰশ্ন কৰাৰ ক্ষমতা লাভ কৰিব এতিয়া এইখিনিতে এটা কথা কৈলো যেনেদৰে ভাইসৰয় সকলৰ দুখন কাউন্সিল আছিল এখন এক্সিকিউটিভ কাউন্সিল আৰু এখন লেজিসলেটিভ কাউন্সিল ঠিক তেনেদৰে লেজিসলেটিভৰো দুখন কাউন্সিল আছে এখন হ'ল চেন্ট্ৰেল লেজিসলেটিভ আৰু এখন হ'ল প্ৰভিন্সিয়েল লেজিসলেটিভ এতিয়া এই বাজেট ইন্ট্ৰোডিউস কৰাৰ ক্ষমতা কেৱল চেন্ট্ৰেল লেজিসলেটিভকহে দিয়া হৈছিল প্ৰভিন্সিয়েল লেজিসলেটিভবোৰক দিয়া হোৱা নাছিল বুজিবলৈ এটা এক্সাম্পল দিওঁ আমাৰ ভাৰতবৰ্ষত দুখন সদন আছে উচ্চ সদন ৰাজ্যসভা আৰু নিম্ন সদন লোকসভা এতিয়া আমাৰ দেশৰ অৰ্থ বিল কোড উত্থাপিত হয় যিসকলে পলিটিকেল সায়েন্স পঢ়িছে তেওঁলোকে জানিব বাৰু কোড হয় নিম্ন সদন অৰ্থাৎ লোকসভাত ৰাজ্যসভাত নহয় তাক আইনলৈ ৰূপান্তৰ কৰা কোনে কৰে লোকসভাইহে কৰে ৰাজ্যসভাই কেৱল মাত্ৰ প্ৰশ্ন কিছুমানহে উত্থাপন কৰিব পাৰে তাকো বৰ বেছি নহয় ঠিক তেনেদৰে এই বাজেটৰ ক্ষেত্ৰতো সকলোবোৰ ক্ষমতা কেৱল চেন্ট্ৰেল লেজিসলেটিভকহে দিয়া হৈছিল প্ৰভিন্সিয়েলবোৰক কিন্তু দিয়া হোৱা নাছিল যি কি নহওক ইয়াৰ পিছত একৰ্ডিং টু 1892 এক্ট এতিয়াৰ পৰা এই লেজিসলেটিভ কাউন্সিলবোৰত যিবোৰ নন অফিচিয়েল মেম্বাৰ্ছ ইনক্লুজন হৈ আছিল সেই সিস্টেমটো কিছু সলনি কৰি থ্ৰ ইলেকশ্যন নিযুক্তি দিয়া হ'ব ইয়াক একেবাৰে আজিকালিৰ দৰে হোৱা নিৰ্বাচন বুলি ক'ব পৰা নাযায় যদিও কিন্তু এটা নিৰ্বাচনী প্ৰক্ৰিয়াৰ মাজেৰে নিযুক্তি দিয়া হ'ব বুলি কোৱা হ'ল কিয়নো এতিয়ালৈকে এই নন অফিচিয়েল মেম্বাৰ হিচাপে যিসকল ভাৰতীয়ক নিযুক্তি দিয়া হৈছিল সেইবোৰ কোনোবা নহয় কোনোবা হয় ভাইসৰয় নতুবা আন কোনোবা ব্ৰিটিছ বিষয়াৰ যাৰ লগত সম্পৰ্ক ভাল তেনে লোককহে নিযুক্তি দিয়া হৈছিল যাৰ ফলত বাকি কিছুমান ইয়াৰ লোকেল অথৰিটি বা কমিউনিটি তথা আন লোকে ইয়াৰ অবজেকশ্যন কৰিবলৈ আৰম্ভ কৰিলে যে আমাকো প্ৰতিনিধিত্ব লাগে এই কাউন্সিলত এতিয়া এই অবজেকশ্যন কোনে কৰিছিল অবজেকশ্যন কৰিছিল বেংগল চেম্বাৰ অফ কমাৰ্চ ডিষ্ট্ৰিক্ট বৰ্ডছ মিউনিচিপালিটিজ ইউনিভাৰ্চিটিজ এটসেট্ৰা এইবোৰে সো এতিয়াৰ পৰা এই সকলে নিজৰ মাজতে এজনক সিলেক্ট কৰি ব্ৰিটিছক জনাইছিল আৰু সেইমতে সেইজনক এই নন অফিচিয়েল মেম্বাৰৰ কিছুমান পদবীত নিযুক্তি দিয়া হৈছিল সো এতিয়াৰ পৰা এই 1892 এক্টৰ দ্বাৰা চেন্ট্ৰেল আৰু প্ৰভিন্সিয়েল কাউন্সিলত এনেদৰে কিছুমান নন অফিচিয়েল মেম্বাৰ পদবীত আন কিছুমান ভাৰতীয়কো নিযুক্তি দিয়া আৰম্ভ হ'ল এতিয়া আহিছো পিছৰখন এক ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909ৰ বিষয় ক'ব পাৰি যে ব্ৰিটিছ ভাৰতৰ এনেকুৱা এখন এক্ট যিয়ে দেশৰ ঐক্যতাক ভংগ কৰাৰ প্ৰয়াস কৰিছিল কিয় কৰিছিল কেনেদৰে কৰিছিল তাৰ বিষয়ে আলোচনা কৰিম ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909ক মৰ্লে মিণ্টো ৰিফৰ্মছ বুলিও কোৱা হয় কিয়নো সেই সময়ত ভাৰতবৰ্ষৰ সেক্ৰেটাৰী অফ ষ্টেটছ আছিল লৰ্ড মৰ্লে আৰু ভাইসৰয় আছিল লৰ্ড মিণ্টো গতিকে এওঁলোক দুজনৰ নামেৰে এই এক্টখনক মৰ্লে মিণ্টো বুলিও কোৱা হয়
ইয়াত আলোচনা কৰিম এই এক্টখনৰ যোগেদি কি পৰিৱৰ্তন অনা হ'ল আৰু কি এক সামাজিক বিষবাষ্প বিয়পাই দিয়া হৈছিল তাৰ বিষয়ে প্ৰথমতে এই ইণ্ডিয়ান কাউন্সিল এক্ট অফ 1909 দ্বাৰা আগতে যি লেজিসলেটিভ কাউন্সিল আছিল সেই কাউন্সিলত সদস্য সংখ্যা আৰু অধিক বঢ়াই দিয়াৰ ওপৰত নিৰ্দেশনা দিয়া হ'ল গতিকে আগতে সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলত যি 16 জন সদস্য আছিল সেই সংখ্যা বাঢ়ি এতিয়া 60 জন হ'লগৈ লগতে যিবোৰ প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল আছিল তাতো সদস্য সংখ্যা বঢ়াই দিয়া হ'ল সেই সময়ত যিমানবোৰ প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল আছিল সকলোতে সদস্য সংখ্যা বেলেগ আছিল গতিকে এইটো এলেকা হিচাপে বেলেগ হ'ব সদস্য সংখ্যা যিয়ে নহওক মুঠতে দুয়োখন কাউন্সিলতে আগতকৈ সদস্য বৃদ্ধি কৰি দিয়া হ'ল গতিকে ইয়াত আমি এইটোৱে বুজিব লাগিব যে সদস্য বৃদ্ধি কৰি দিয়া হ'ল যেতিয়া নন অফিচিয়েল মেম্বাৰ্ছ অৰ্থাৎ ভাৰতীয় মানুহৰ নিযুক্তিও বাঢ়ি গ'ল কিন্তু কোৱা হ'ল যে যিবোৰ প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল আছিল তাত অফিচিয়েল মেম্বাৰ্ছ কমাই নন অফিচিয়েল মেম্বাৰ্ছ বঢ়াই দিয়া হ'ব অৰ্থাৎ মেজৰিটি কোন হ'ব এতিয়াৰ পৰা নন অফিচিয়েল মেম্বাৰ্ছ মানে ভাৰতীয়সকল কিন্তু সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলত অফিচিয়েল মেম্বাৰ্ছ বেছি থাকিব নন অফিচিয়েল মেম্বাৰ্ছতকৈ অৰ্থাৎ সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলত কিন্তু মেজৰিটি কাৰ থাকিব অফিচিয়েলবোৰৰহে যিবোৰ ব্ৰিটেইনৰ পৰা নিযুক্তি লৈ আহিব ভাৰতীয় কমকৈ থাকিব দ্বিতীয়তে এই এক্টৰ দ্বাৰা আগৰ যি কাৰ্যকৰী ক্ষমতা আছিল তাক আৰু বৃদ্ধি কৰি দিয়া হ'ল অৰ্থাৎ এতিয়া বাজেট প্ৰস্তুত তথা ইন্ট্ৰোডিউস এই সকলোতে নন অফিচিয়েল মেম্বাৰ্ছ অৰ্থাৎ ভাৰতীয়সকলে বিভিন্ন প্ৰশ্ন তথা সাপ্লিমেণ্টাৰী আদি কৰিব পাৰিব যিটো আগতে নাছিল এক কথাত ক'ব পাৰি যে এই এক্টৰ দ্বাৰা ভাৰতীয় মানুহক বাজেটৰ ক্ষেত্ৰত প্ৰশ্ন আদি কৰাত কিছু ক্ষমতা প্ৰদান কৰা হ'ল তৃতীয়তে এই এক্টৰ দ্বাৰা পোনপ্ৰথমবাৰৰ বাবে যি ভাইচৰয়ৰ এক্সিকিউটিভ কাউন্সিল আছিল সেন্ট্ৰেলৰ প্ৰভিন্সিয়েলবোৰত তাত ফৰ দ্য ফাৰ্ষ্ট টাইম কোনো ভাৰতীয়ক এপইণ্ট কৰা গ'ল এতিয়ালৈকে কেৱল লেজিসলেটিভ কাউন্সিলবোৰতহে যি এপইণ্টমেণ্ট হৈছিল কিন্তু এতিয়া এক্সিকিউটিভ কাউন্সিলতো ভাৰতীয়ক নিযুক্তি দিয়াৰ কথা কোৱা গ'ল আৰু এই এক্টৰ দ্বাৰা যিজন ভাৰতীয়ই পোনপ্ৰথম এক্সিকিউটিভ কাউন্সিলৰ সদস্যতা লাভ কৰিছিল তেওঁ হ'ল সত্যেন্দ্ৰ প্ৰসাদ সিনহা SP সিনহা নামটো পাৰিলে নোট কৰি থব MCQ হিচাপে আহিব পাৰে আৰু এওঁক ল মেম্বাৰ হিচাপে নিযুক্তি দিয়া হৈছিল এক কথাত আজিৰ ভাষাত ল মিনিষ্টাৰ বুলি ক'ব পৰা যায় কাৰণ সেই সময়ত এক্সিকিউটিভত যিসকলক নিযুক্তি দিয়া হৈছিল সেইসকল মিনিষ্টাৰ পদবীৰে আছিল এতিয়া আহিছোঁ 4th পইণ্ট আটাইতকৈ গুৰুত্বপূৰ্ণ সামাজিক বিষবাষ্প বিলোৱা এটা বৈশিষ্ট্য এই এক্টৰ দ্বাৰা কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন অৰ্থাৎ সাম্প্ৰদায়িক প্ৰতিনিধিত্ববাদৰ ওপৰত গুৰুত্ব দিয়া গ'ল এই এক্টৰ দ্বাৰা সেপাৰেট ইলেক্টৰেল লৈ অনা হৈছিল অৰ্থাৎ সুকীয়া নিৰ্বাচনী ব্যৱস্থা এই ক্ষেত্ৰত ই বিশেষকৈ মুছলিমসকলৰ বাবেহে প্ৰযোজ্য আছিল যে যদিহে কোনো মুছলিমছ যদি কোনো নিৰ্বাচনত থিয় হয় তেন্তে তেওঁক ভোট অকল মুছলিমছবোৰেহে কৰিব বেলেগ কমিউনিটিৰ লোকে নোৱাৰিব অৰ্থাৎ কোনোবা কনষ্টিটুৱেঞ্চিত যদি কোনো মুছলিমছ ইলেকশ্যনত থিয় হয় তেন্তে সেই এলেকাৰ মুছলিমছবোৰেহে তেওঁৰ পক্ষত ভোট দিব পাৰিব বাকী যি হিন্দু খ্ৰীষ্টিয়ান আছে তেওঁলোকে নোৱাৰিব গতিকে ই এক প্ৰকাৰ কমিউনেলিজম ষ্টাব্লিছ কৰাত গুৰুত্ব দিয়া হৈছিল কাৰণ এই সময়ত ব্ৰিটিছ ভাইচৰয় লৰ্ড মিণ্টো আৰু আন ব্ৰিটিছ বিষয়াই বুজি উঠিছিল যে ভাৰতীয় মানুহ ক্ৰমাৎ শক্তিশালী হৈ উঠিছে চ' এই ক্ষেত্ৰত এই একতা ভাঙিবৰ বাবে কমিউনেলিজম প্ৰতিষ্ঠা কৰি মানুহখিনিক ভাগ কৰাত গুৰুত্ব দিয়া গ'ল সেইকাৰণে সেই সময়ৰ ভাইচৰয় লৰ্ড মিণ্টোক ফাদাৰ অফ কমিউনেল ইলেক্টৰেট বুলিও কোৱা হয় যিয়ে দেশখনক ধৰ্মৰ নামত ভাগ কৰিবলৈ চেষ্টা কৰিছিল মন কৰিব এই সময়তে 1906 চনত মুছলিম লীগৰো জন্ম হৈছিল যি পিছত পাকিস্তান ৰাষ্ট্ৰৰ দাবী তুলিছিল ধৰ্মৰ নামত ইয়াৰ পিছত এই এক্টৰ দ্বাৰা ভাৰতবৰ্ষত যিবোৰ গ্ৰুপছ আছিল বিশেষকৈ জমিনদাৰ্ছ চেম্বাৰ অফ কমাৰ্চ লগতে ইউনিভাৰ্চিটিবোৰকো লেজিসলেটিভ কাউন্সিলত সদস্যতা প্ৰদান কৰা হৈছিল অৰ্থাৎ সকলো ফালৰ পৰাই লেজিসলেটিভ কাউন্সিলৰ সদস্য পদত নিযুক্তিবোৰ দিয়া হৈছিল Well, M Laxmikanthৰ ইণ্ডিয়ান পলিটি বুকখনৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ড পাৰ্টৰ বিষয়বস্তুখিনি ইন ডিটেইল বুজাবলৈ চেষ্টা কৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ পিছৰ একখিনিৰ বিষয়ে আলোচনা কৰিম গতিকে যদিহে ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক এটা কৰি কমেণ্ট এটাও কৰি দিব লগতে কিবা যদি পৰামৰ্শ থাকে তাকো জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ সামৰিছোঁ ধন্যবাদ